नमस्कार बंधु अकल मैं नयनजी आपनलोके छायासो मोर यूट्यूब चैनल जदि आपनलोके फेसबुक छायासो तेतियाले आपनलोके मोर फेसबुक पोस्ट आपनलोके फॉलो कर दिबो। बंधु अकल आपनलोके जदि किसुमान मानु जदि प्रब्लेम थाके बा जीवनर परिस्थितित थाके तेतियाले आपनलोके जीवनत सहाय करक। सहाय करिबो लागे किहर कारणे आपनलोकर जीवनत खाली बेया दिन किसुमान मुहूर्तर कारणे हे आहे। जदि आपनलोके एदिन सहाय करे ना সেই সহায়টোৱে আপোনাৰ জিন্দগীত আৰু জীৱনভৰ আপোনাক দোৱা দি থাকিব। তেনেকৈ বন্ধুসকল যদি আপোনালোকে যদি ঘৰত যদি সাপ দেখা হয় তেতিয়াহ'লে আপোনালোকে লগালগ মাৰিবলৈ চেষ্টা কৰে। যদি আপোনালোকে সাপ যদি মন্দিৰত দেখা হয় তেতিয়াহ'লে আপোনালোকে মাৰিবলৈ চেষ্টা নকৰা। বন্ধুসকল যদি আপোনালোকে জীৱনত যদি আগবাঢ়ি যাবলৈ চেষ্টা কৰা তেতিয়াহ'লে এই তিনিটা কথা আপোনালোকে সদায় প্ৰয়োগ কৰিব পাৰিব। জীৱনত আপোনালোকে ভাবিবলৈ হ'লে আপোনালোকে ডাঙৰ ডাঙৰ কথা ভাবক। ছেকেণ্ডত আপোনালোকে সদায় নিজৰ কামত ব্যস্ত থাকিব। আপোনালোকে সদায় নিজৰ কামত ব্যস্ত থাকিব, আনৰ সৈতে নহয় আপোনাৰ সৈতে ব্যস্ত থাকিব। আপোনাৰ কাম সদায় নিজে কৰিব লাগে। আপুনি সদায় সন্মান কৰিব সকলো মানুহকে, আনৰ পৰা যে সকলো জ্ঞান সকলো শুনিব পৰা যায়, সকলো বুজিব পৰা যায় আনৰ পৰাই। সকলো মানুহৰ ভিতৰত কিছুমান নহয় কিছুমান জ্ঞান থাকে নিশ্চয়। আপোনালোকে জীৱনত যদি কিছুমান যদি পাবলৈ হ'লে কিছুমান হেৰাব লাগে, আৰু আপোনালোকে যদি কিছুমান আহিবলৈ বিচাৰে তেতিয়াহ'লে আপুনি এদিন কান্দিব লাগিব। মানুহৰ জীৱনত কিছুমান সকলো মানুহে প্ৰব্লেমত নপৰে, কিছুমান প্ৰব্লেমত যে পৰে মানুহৰ, একচুৱেলি মানুহৰ এইটো হয় যে মানুহৰ দুখীয়া ঘৰত জনম লোৱাটো কেতিয়াও ভুল নহয়, কিন্তু দুখীয়া হৈ মৰি যোৱাতে বৰ ডাঙৰ ভুল হয়। সকলো মানুহ পানীত পৰিলে মৃত্যু হৈ নাযায়, কিন্তু পানীৰ পৰা সাঁতুৰি আহিব জানিব লাগিব। তেনেকৈ আপোনালোকক যদি সকলোৱে ইউজ কৰি থাকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে জীৱনৰ পৰা কেনেকৈ আগুৱাই যাব লাগিব আপুনি জানিব লাগিব। আপুনি সদায় আগুৱাই যোৱা, আগুৱাই গ'লে বহু দূৰ পাবগৈ। যদি পিছুৱাই আহে যিমানবোৰ আগলৈ গৈছিলা তাতকৈ পিছলৈ আহিব লাগিব। সেইকাৰণে বন্ধুসকল আপোনালোকে যিমান আগলৈ যোৱা তাতকৈ আগলৈ পাবগৈ, যিমান পিছলৈ আহা সিমানেই আকৌ আহিব লাগিব। জীৱনত ভাল মানুহ বহুত কমেই থাকে। আপোনালোকে যদি কোনোবাই বেয়াকৈ কোৱাৰ ওপৰতো আপোনালোকে ভাল মানুহে কেতিয়াও এদিন যদি আপোনাৰ লগত ভালকৈ কথা পাতে সেইদিনাৰ পৰাই আপুনি ভালকৈ কথা পাতিবলৈ ষ্টাৰ্ট কৰি দিয়ে। আপোনালোকক যদি কোনোবাই যদি বেছিকৈ সহায় থাকে বা কিছুমান আপুনি যদি তাৰ লগত বেছিকৈ ফূৰ্তি কৰা না তেতিয়াহ'লে আপোনাক এদিন নিশ্চয় কন্দুৱাই থৈ যাব। জীৱনত বন্ধুসকল সকলো বস্তু কিনিবহে পৰা যায়, কিন্তু জীৱনত পৃথিৱীত এই পৃথিৱীত যে এটা বস্তুৱে যে ফ্ৰী পোৱা যায় সেইটোৱে হৈছে ধোকা। ধোকা আঘাত দিয়া যায় হৈ যে ধোকা হয়। আজিকালি মই মনে মনে ধোকা কৰিলোঁ, কিছুমান যে মনে মনে ধোকা কৰিলোঁ মই, কিছুমান মই কৈও মই বুজি পোৱা হৈ গ'লোঁ মই আজি। আপোনাক যদি কোনোবাই যদি বেয়া কৰে তেতিয়াহ'লে আপোনালোকে বেয়া নকৰিব। জীৱনত আপুনি ধৈৰ্য ধৰা। আপোনাক যিজনে বেয়া কৰিছে বা বেয়া হেৰি কৰিছে সিজনে এদিনেই পাবগৈ। সকলো জিন্দগীত আৰু জীৱনভৰ বহুত মনত ৰাখিব। জীৱনত এনেকুৱা মানুহক কেতিয়াও আঘাত নিদিবা, সঁচাকৈ হৃদয়ৰ পৰা ভাল পোৱা মানুহক, নহ'লে আপোনাক জীৱনত আপুনি এনেকুৱা হ'ব যে আপোনাৰ লগত কলিজাটো থাকিব হেনো, কলিজাক মৰম দিয়া কোনোৱে নহ'ব। আপোনাক এইটো যে আপোনাক পৃথিৱীত যে আজিও কোনো হাৰাব নোৱাৰে, আপুনি যদি নিজে হাৰি নোযোৱা না আপোনাক কোনোৱে হাৰাব নোৱাৰে। জীৱনত এবাৰ কান্দা বেয়া নহয়, কিন্তু এটা কথাকে লৈ যদি বাৰে বাৰে কান্দা সেইটোহে বৰ বেয়া হয়। বন্ধুসকল মই এজন মানুহক সুধিছিলোঁ, মই মানুহৰ জীৱনত প্ৰয়োজন কিহৰ বাবে হয়। মানুহজনে মোক ক'লে যে মানুহৰ কেতিয়াও প্ৰয়োজন নহয়, দৰকাৰৰ বাবেহে প্ৰয়োজনৰ বাবেহে আপোনাক বিচাৰে, কাম হোৱাৰ পিছত আপোনাক কেতিয়াও মনতো নেপেলায়। বন্ধুসকল যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। যদি আপোনালোকে ফেচবুকত চাই